নমস্কার, সকলকে স্বাগতম জানাই নিউজ 18 অসম নর্থ ইষ্টৰ বিশেষ অনুষ্ঠান এই নখোৱা উৎসৱলৈ আপোনালোকক স্বাগতম জানাইছো। আৰু আজি আমি উপস্থিত আছো ধেমাজিৰ শিলাপথাৰৰ মাজগাঁৱত। পৰম্পৰা অক্ষুণ্ণ ৰাখি মাজগাঁওবাসীয়ে পুনৰবাৰ তেওঁলোকৰ সেই হেৰাই যোৱা নখোৱা উৎসৱটিক পুনৰ তেওঁলোকে পালন কৰিব বিচাৰিছে, কাৰণ ঐক্য আৰু সংহতিৰ মাজেৰে এই গাঁওখনৰ তেওঁলোকে সম্প্ৰীতি নিদৰ্শন দাঙি ধৰিছে। আৰু এই অনুষ্ঠানৰ মাজলৈ আমি যিহেতু যাব বিচাৰিম, পোনপ্ৰথমে আমি কৈছোঁ যে বৰ্তমানে যিহেতু আঘোণৰ এই শেষ দিন, আঘোণৰ পথাৰত যিহেতু এতিয়াও সোণালী ধান কটাত ব্যস্ত চহা কৃষক দাৱনীসকল, সমান্তৰালভাৱে এতিয়াও পথাৰত ধান আছেই। তাৰ মাজতো পুহৰ পূৰ্বেই যিহেতু নখোৱা উৎসৱ পালন কৰা হয়, ৰাজ্যৰ অন্যান্য প্ৰান্তৰ সমান্তৰালকৈ চিলাপথাৰ মাজগাঁওবাসীয়েও আজি যিহেতু নখোৱা অনুষ্ঠান আয়োজন কৰিছে, মই পোনে পোনে নখোৱাৰ পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। মই সহযোগীয়ে দেখুৱাইছে এটা পৰিৱেশ যে বিভিন্ন এই অঞ্চলটোৰ স্থানীয় অঞ্চলটোৰ বিভিন্ন লোকসকলে ইয়াতে সমবেত হৈছেহি। গাঁৱৰ বুঢ়া মেথা কিশোৰ কিশোৰী সকলোৱে আচলতে তৃপ্তিৰে এসাঁজ খাব, কাৰণ পথাৰত ব্যস্ততা সমানে ঘৰখনৰ আজি নৱপ্ৰজন্মই এই নখোৱা উৎসৱটো কেনেধৰণেনো পালন কৰে তাক চাবলৈ তেওঁলোকে আহিছে। শীতৰ উমাল সান্নিধ্য ইয়াত থাকিব, সমান্তৰালভাৱে কি কি ব্যঞ্জন কেনেধৰণৰ তেওঁলোকে নখোৱা উৎসৱ তেওঁলোকে প্ৰস্তুত কৰিছে আমি তাৰ পৰিৱেশেও দেখুৱাম। দুফালে দুকুৰা জুই জ্বলি আছে, কাষত ডেকাসকল বিহুৰ মাজলৈ যাব বিচাৰিম, যিহেতু ইয়াত তেওঁলোকে আমন্ত্ৰিত তেওঁলোকৰ স্থানীয় শিল্পীসকল আছে, সেই শিল্পীসকলে যিহেতু গীত মাত পৰিৱেশন কৰিছে আমি তাৰ মাজলৈ যাব বিচাৰিম। Oh, yeah.
আমার কাখত যেহেতু এই অনুষ্ঠানটির যেহেতু বিশেষ মাছগাঁওয়ের এগারী উদ্যোক্তা আছে, কেন ধরনের আয়োজন আজ নৌখা? বড় সুন্দর এই অনুষ্ঠানটা আমি আজি বহু বছরপর পালন করি বলে ভাবিছিল, কিন্তু আমি অল্প সকল রাইজর অসুবিধারভাবে আমি আয়োজন করবা না, কিন্তু এইবার আমি সমবায় মাছগাঁও সমূহ রাইজ একত্রিত হয়ে এই অনুষ্ঠানটি নখোৱা পৰ্বটো আমি আজি আরম্ভ করছো। প্রথম বার্ষিক আমার, আমি ভবিষ্যতেও প্রতি বছরে যাতে আমি এনে ধরনের এই নখোৱা কার্যসূচী আমি পালন করে যাব পাৰোঁ, আমার সময় মাছগাঁওয়ের সমূহ রাইজে সহায় সহযোগিতা আমি আগবহাবলে অনুরোধ জানাইছো। লগতে আমাক সহায় সহযোগিতা আগবহাইছে সদৌ অসম টাই অসম ছাত্র সন্থা, শিলাপথার, বেতনী পাম, মালনীপুর টাই অসম ছাত্র সন্থার সকল সদস্য সদস্যায় আমাক বহুত সহজ সহায় সহযোগিতা আগবহাইছে। আজি আমার সকলোৱে আছে, আমার হাঁহ মাংস আছে, নিরামিষও আছে, আমার গাহরি খরিকা দি আছে আপনাদের দেখিছে নিশ্চয়, তারপর গাহরি আর লাই বনুয়া হয়েছে, তারপর পোড়া হয়েছে আর চুঙা চাউল আছে আমার লগত। সকল ধরনের আমার অসমীয়া পরম্পরাভাবে যখন খাদ্য আমি ঘরে ঘরে উপভোগ করো ঠিক তেনে ধরনের ইয়াতো আজি আয়োজন করা হয়েছে। সেকারণে আমি সকল রাইজকে সহায় সহযোগিতা আমি আগবাবলে অনুরোধ জানাইছো। ধন্যবাদ। আর ইতিমধ্যে উল্লেখ করেছে গাঁওখনের পোন প্রথমবার বাবে, যেহেতু মনত পুহি রাখিছিল যে নবপ্রজন্মক উত্তরসূরী সকলক এই নখোৱা কেনে ধরনের আমার পূর্বজসকলে পালন করে আছিল তার উমান দিব বিচাৰিছে আর তার জড়িত করব বিচাৰিছে এই নখোৱা উৎসবের জড়িয়ে। আমি ইয়াত একাংশ মহিলা আছে, তেখেতলোকে যেহেতু পথারত এতিয়াও ব্যস্ত, খুড়ি আপনার ঘর পথার শেষ হল নাই? ঠিক আছে, পথার শেষ হল নাই? অঁ হল, ধান কটা শেষ হল, আনিবলৈহে আছে। আছে আজি আমার বহুতেই ভাল লাগিছে, আমার দুইখন গাঁও বহুত মানুহ সহযোগিতা পায় আমার খুব ভাল লাগিছে, আমার ধুনীয়া আইটেম চলি আছে, সকলো মানে এতিয়া ধৈর্য ধরে অকনমান সময় রাখি এই প্রোগ্রামটা করার পিছত খাই বই যাতে যায় সেইটো কারণে আমি তেওঁলোকক অনুরোধ জানাইছো। আপনার যে পথারত ব্যস্ত হয়ে থাকে মাঝে মাঝে আপনাদের ইজনী সিজনী গান গান গীত জুড়ি থাকে, আমি এফাকি বিহু নাম শুনিম আপনাদের। নমস্কার। জয় সাগর পারতে জয় দল হাজিলে ঘরত কি কি আছে বর্তমান আপনার যে নখোৱা আছে আর ধান ধান কাটবল বর্তমান বাকি আছে নে? না, এদায় হল। এবার কি ধান পাল? এবার ধান ভালেই আছে বা? ঘর সবই আছে, মা দেতা মূল লাছাল গিতা মানুজন সব আছে। পূর্বতে এনে নখোৱা নখোৱা অভিজ্ঞতা আছে নে? না, এবাই প্রথম আছে। ঘর খোৱা হয়
এইবাৰ পথাৰত খাই ভাল লাগিছে। ভাল লাগিছে, বহুত ভাল লাগিছে। গোটেই গাঁৱৰ ৰাইজবিলাক আহিছে, গোটেই গাঁৱৰ মানুহে মিলি পিনি আমি খাইছোঁ ন, ভাল লাগিছে, বহুত ভাল লাগিছে। মই পোনে পোনে যিহেতু নখোৱা বুলিলেই আমি যদি চাওঁ, নখোৱা বুলিলে যিহেতু বা সকলোৱে যিহেতু জিভাৰ পানী এতিয়া মুখলৈ আহিছে, কাৰণ নখোৱা তেওঁলোকে আজি কি কি খাব, কাৰণ শিশুসকল আছে, সকলোৱে যিহেতু এটা ব্যস্ত হৈ আছেহি। আমি যিহেতু তেওঁলোকৰ ৰান্ধনীসকল আছে, ৰান্ধনীসকলেনো পাক তেওঁলোকৰ আখলত কি বা বনাইছে আমি তাৰ পৰিৱেশ দেখুৱাব খুজিছোঁ। এয়া ইতিমধ্যে কেৰাহীত কি আছে আমি তেওঁলোকৰ ৰান্ধনীৰ মুখে জানিব বিচাৰিম। কি আছে কেৰাহীত এতিয়া কি কি? ইয়াত মোৰ হাঁহ মাংস বনি আছে, হাঁহ মাংস, তাৰপৰা এইফালে আপোনাৰ ভাত হৈ আছে, ইয়াত আপোনাৰ গাহৰি মাংস, গাহৰি মাংস হৈ আছে, তাৰপাছত এইফালে আপোনাৰ বনি আছে গাহৰি মাংস, গাহৰি মাংস, এইফালে আপোনাৰ নিৰামিষ চব্জি আছে, নিৰামিষ চব্জি, তাৰপিছত এইফালে দালি আছে, দালি মই সামগ্ৰিকভাৱে দেখাইছোঁ এই পৰিৱেশ, যিহেতু তেওঁলোকে হাঁহ মাংস তেওঁলোকে প্ৰস্তুত কৰি আছে, সমান্তৰালভাৱে গাহৰি তেওঁলোকে ইতিমধ্যে হৈ গৈছে, যিহেতু আৰু গাহৰি তেওঁলোকে প্ৰস্তুত কৰিবলৈ আছে, বনাবলৈ আছে, যিহেতু ৰাইজ যিহেতু যথেষ্টখিনি ইয়াত আগমন ঘটিছে আৰু ৰাইজে যিহেতু তৃপ্তিৰে এসাঁজ খাব লাগিব, আৰু সকলোৱে যিহেতু ইয়াতে ডুঙৰ ব্যৱস্থা কৰা হৈছে, তেওঁলোকে যিহেতু কোনো ধৰণৰ কলপতৰ ব্যৱহাৰ পাতত ব্যৱহাৰ কৰিছে, কাৰণ থলুৱা যিটো সোৱাদ সেয়াৰ সোৱাদ তেওঁলোকে দিব লাগিব আমাৰ যিসকল ইয়াত নখোৱাৰ যিসকল লোক আছে, যিসকলে ইয়াত ভোজ খাব। কি কি কিমান মানুহৰ কাৰণে আপোনালোকে খানা পাব আজি? এতিয়া প্ৰায় 300 মানুহ হ'ব নেকি আমাৰ দুখন গাঁৱৰ মাজত, বাহিৰৰ পৰাও আহিছে, 300 মানুহৰ কাৰণে আয়োজন কৰিছোঁ। 1 কুইণ্টেলমান চাউল বনালোঁ এতিয়া, নতুন চাউল, তাৰপৰা গাহৰি মাংস বনাইছোঁ, দুটা বিভাগত বনাইছোঁ, এবাৰ লাইপাত দি পিনে বনাইছোঁ, এবাৰ আলু আৰু দি বনাইছোঁ, তাৰপাছত মাছো বনাইছোঁ, এই গাহৰি মাংস আমি পুৰিছোঁ, জহা শালি লাহি চব মিলাই দিছোঁ আৰু, অলপ অলপ কাটিবলৈ আছেগৈ, প্ৰায় হৈছে আৰু কাটি অলপ অলপ, আজি বৰষুণৰ কাৰণে অকণমান অসুবিধা হৈ দিলে, বৰষুণ যাক দি দিলে যে 5টা মাহৰ যি আচলতে 5টা মাহ অপেক্ষা কৰিবলগীয়া হয় শাওনৰ পৰা, শাওনৰ পথ যেতিয়া আপোনালোকে নাঙলৰ লৈ যেতিয়া পথাৰত চব গৰু বা ট্ৰেক্টৰে হওক হাল বোৱাত ব্যস্ত হয়, 5 মাহৰ যি অপেক্ষা, তাৰপিছত এই যিটো এটা যেতিয়া সোণোৱালী হৈ পথাৰখন সোণোৱালী হৈ পৰে, ধান কাটিব যায়, তাৰ মাজতে পথাৰ যেতিয়া আপুনি ডাঙৰি লৈ আহে, মাজে মাজে হয়তো আপুনি গীত জোৰে, হয় গীত এটা জোৰে, আপোনাৰ প্ৰায় ফাঁকি আমি গীত শুনিব বিচাৰিম। পাছলৈ নাচাবা, পাছলৈ এৰি নোযাওঁবা, তুমি ক'লে হ'লো ভনী মোৰ নাচাব, নাযাবা অ ভনী, তোমালোকৰ ঘৰলৈ সদা যাব পাৰোঁ, মই সদা যাব পাৰোঁ, মই তুমি দিয়া মৰমৰ মা, মাতি নকবি মোৰ দুখৰ কাহিনী, নকবি নকবি মোৰ দুখৰ কাহিনী, নোলেনো কোপানী কলে চৌচ কোপানী, চকলা টেঙাটি অকলে নেখাবা, আকুৱে চকল দিবা, ঐ আঘোণৰ পথাৰত অকলৈ নাযাবা, ঐ আমাক উৰি কিয় গত নিবাই, এইসকল যিহেতু তেওঁলোকে ৰন্ধা বঢ়াত লাগি আছে, সকলোৱে যিহেতু তৃপ্তিৰে এসাঁজ খাব লাগিব, তাৰ বাবে ইতিমধ্যে তেওঁলোকৰ এই প্ৰস্তুতি চলিছে, আমি পুনৰ তাৰ পৰিৱেশ দেখুৱাই যাম। এয়া যিহেতু তেওঁলোকৰ ইতিমধ্যে তেওঁলোক ব্যঞ্জন যিহেতু সাজু হৈছে, সমান্তৰালভাৱে তেওঁলোকে চুঙা চাউল আছে, চুঙা চাউল আছে, গাঁৱৰ যিহেতু ইয়াত বিভিন্ন কিশোৰ আছে, তেওঁলোকেও যিহেতু পথাৰত এইকেইদিন তেওঁলোকে পিতৃ মাতৃৰ লগত সমানেই পথাৰলৈ তেওঁলোকে ব্যস্ত হৈ থাকে, আমি তাৰ পৰিৱেশো দেখুৱাম। ওসুলি কে মোজু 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 ওসুলি
জমি উঠিছে কারণ গীতর মাঝে মাঝে ইয়ার লোকসকলে স্থানীয় শিল্পীর গীত মাতরে যে মুখরিত হয়েছে ইয়ার যখন নখোৱা উৎসব যখন লোকের অংশগ্রহণ করেছে মানে সামগ্রিক পরিবেশ দেখাইছো আর বিভিন্ন ব্যঞ্জনের জুতি লোবলে সাজু এটা এই অঞ্চলের লোকসকল মানে সামগ্রিক পরিবেশ দেখাইছো এয়া ইতিমধ্যে পৌরাণিকভাবে আমি যেহেতু ব্যবহার করে অহা আমার কলর পটুয়াত ইতিমধ্যে ভাত দিয়া হয়েছে সমান্তরভাবে এয়া লাই শাকর আর গাহরি মাংসর ইয়াতে লাই শাক গাহরি মাংস ইয়াত পরিবেশন করবলে দিয়া হয়েছে আর মানে যেহেতু ইয়াতে হাঁ মাংসর সোয়াদ লব আর বিভিন্নজন আছে আজি যেহেতু ন খাবলে আহিছে কেনেকুয়া ভোজ কেনেকুয়া হয়েছে ধুনিয়া ধুনিয়া হয়েছে গাহরি আর লাই তারপর আক মূলা আলু চাটনি আকি রঙা খাই ভাল লাগিছে আজি মো মানুজনে মই আহিছো অকল মজা মাংস গাহরি মাংস কিবা মাছ দিছে এয়া ইতিমধ্যে বিভিন্নজনে যেহেতু খাদ্য ইতিমধ্যে খাবলৈ আৰম্ভ কৰিছে কণ কণ শিশুসকল আছে সকলোৱে যিহেতু নখোৱা বুলিলে যিহেতু এই গাঁওখনে যিহেতু পোনপ্ৰথমভাৱে ঘৰুৱাভাৱে যিটো নখোৱা পালন কৰি আহিছে কিন্তু নখোৱাৰ এই যিটো মজা যি আনন্দ আছে ইয়াত সকলোৱে স্ফূৰ্তিৰে এসাজ হয়তো কাৰোবাৰ ভাগত হয়তো এপিচ বা এটুকুৰা দুটুকুৰা মাংস হয়তো কম পৰিব পাৰে কিন্তু তালৈ এই সকলোকে ভক্ষেপ নকৰে কাৰণ সমজুৱা যিটো ভোজৰ যিটো পরিবেশ মানে সামগ্রিক পরিবেশ দেখাইছো এয়া শিলাপথারর মাছগাঁওর নখোৱাৰ পরিবেশ সকলোৱে আনন্দ স্ফূর্তি করেছে কারণ তেওঁলোকে বিভিন্নজনে হাতত কি আনিছে আপনি এই সালাদ আনিছো এয়া দিবলে ভাল লাগিছে বহুত ভাল লাগিছে ও এতিয়া লাগে নাই এটিপে বহিছে বাৰু গোটেখনকে দি দিয়া হৈছে ভাল লাগিছে বহুত ভাল লাগিছে এই সালাদ
বিলাহী সালাদ আমি গোটেই গাঁৱৰ মানুহখিনিয়ে বনাইছিলোঁ। এ আছিল তেওঁ এগৰাকী, তেওঁ ইতিমধ্যে বিতৰণ বিলনীয়াৰ তেওঁ দায়িত্ব পালন কৰিছে। আৰু সামগ্ৰিকভাৱে মই পৰিৱেশ দেখুৱাইছোঁ, এয়া চিলাপথাৰ মাজগাঁৱৰ পৰিৱেশ। এই অনুষ্ঠানটোৰ যি আচলতে মূল যিগৰাকী ব্যক্তি, যিগৰাকী আমাক এই ক্ষেত্ৰত সহায় কৰিছিল, আটাচুৰ মুখ্য উপদেষ্টা দুলাল বৰুৱা, আমি আছে তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম, যিহেতু এই নখোৱা উৎসৱটো তেওঁলোকে এটা বিশেষ তেওঁলোকে পদক্ষেপ গ্ৰহণ কৰিছিল। আপোনালোকক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ এই অনুষ্ঠানটো আপোনালোকে আমাক সহযোগ কৰাৰ বাবে, কাৰণ আপোনালোকে এই যুগৰ অবিহনে আমি এই অনুষ্ঠান আমি কৰিব নোৱাৰোঁ। কেনেধৰণৰ এটা পৰিৱেশ সেই নখোৱাক লৈ? আমি প্ৰথমে নিউজ 18 আসাম নৰ্থ ইষ্টক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, যিহেতু আমাৰ গ্ৰাম্যাঞ্চলৰ অসমৰ যিটো গ্ৰাম্য ভেটি বা যিটো অসমৰ অৰ্থনৈতিক ব্যৱস্থা, সংস্কৃতিৰ যিটো ব্যৱস্থা, আমি কৃষিকৰ্মৰ জৰিয়তে আমাৰ ইয়াৰ প্ৰথম চিনাকি। গতিকে আমি কৃষিকৰ্মৰ জৰিয়তে কৃষি উৎপাদন কৰি পিনি ইয়াৰ যিটো ফচল, আচলতে খেতি উৎপাদন কৰাৰ পিছত যিটো আমাৰ মনৰ আনন্দ, সেই আনন্দ প্ৰকাশ কৰিবৰ কাৰণে আমি আগতেও যদি নৰখোৱা অনুষ্ঠান তেনেকৈ আয়োজন কৰিছোঁ, এবাৰ অকণমান বৃহত্তৰভাৱে চিলাপথাৰত আমি ধেমাজি জিলাত আমি কৰিছোঁ। গতিকে ইয়াত নিউজ 18 আসাম নৰ্থ ইষ্টে যি সহায় সহযোগ কৰিলে আমি তাৰ কাৰণে আমি সদৌ টাইমছ আটৰন্তা ধেমাজি জিলা চিলাপথাৰ আঞ্চলিক তথা আমি চিলাপথাৰবাসী হৈ পিনি আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। অনাগত দিনত যাতে আমাৰ এনেকুৱা পিছপৰা আমাৰ থলুৱা সংস্কৃতিবিলাকক আগবঢ়াই নিয়ে তাৰ কাৰণে আমি পৰিৱেশটো কেনেকুৱা এতিয়া? নিশ্চয় যথেষ্ট সুন্দৰ, ইয়াৰ ৰাইজে এনেকুৱা ধৰণে সহযোগ কৰিছে, প্ৰত্যেকে চাউল দালি শাক পাচলি নিজৰ ঘৰৰ পৰা আনিছে, ফিছাৰীৰ মাছ আনিছে, মাংস আনিছে, হাঁহ আনিছে ঘৰৰ পৰা, তেওঁলোকে মানে স্বতঃস্ফূৰ্তভাৱে আজি যি সহায় সহযোগ কৰিলে এই খন্তেকৰ ভিতৰতে, আমি তাৰ কাৰণে এই চিলাপথাৰবাসী সকলো ৰাইজক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, সকলোৱে স্বতঃস্ফূৰ্তভাৱে আহি ইয়াত সঁহাৰি জনাইছে। আপোনাৰ পথাৰ শেষ হ'ল নে নাই এতিয়া? নহয় নিশ্চয় হ'ল ধান কাটি শেষ হ'ল ইতিমধ্যে আমাৰ। হয়, আটাচুৰ যিটো মুখ্য উপদেষ্টা দুলাল বৰুৱা, তেওঁ নিজে এগৰাকী কৃষক, কাৰণ তেওঁৰ পথাৰখনো যথেষ্ট আমি জ্ঞাত, আৰু আমি তাৰ মাজতে বিহুৰ মাজলৈ যাব বিচাৰিম, যিহেতু ইয়াত তেওঁলোকে আমন্ত্ৰিত তেওঁলোকৰ স্থানীয় শিল্পীসকল আছে, সেই শিল্পীসকলে যিটো গীত মাত পৰিৱেশন কৰিছে আমি তাৰ মাজলৈ যাব বিচাৰিম। খেদি ও জান তোমাকে পাবলৈ বইলা
তোমাকে পাবো